জয় দৈত্যরাজ তারকাসুর, জয় জয় দৈত্যরাজ তারকাসুর, জয় জয় দৈত্যরাজ তারকাসুর, জয় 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 হরি। আরে মিত্র হম্বরাখর সেনাপতি জঙ্ঘাখর দানবার হত্যা ভাই গাছর আর মই তব মিত্র নম্বর হম্বরাখর আর মই তব বীর সেনাপতি সংঘা দিনাই পড়া পেতিল হমার এই দিনাই পড়া মনমর মনমর দিকে সংসার জানো লিপসা লালানো লিপসা রাখা রাখা রাখতে লাগে রাখতে লাগে মানবর রক্তময় পান করি কণ্ঠা তার পাবে চিন্তারে নেদেখু কারণ তার ভয়ত স্বর্গ কম্পমান তরাগত ঘুরে চাপে দিব জ্বলন্ত অগ্নিত উত্তেজনার বহবর্তী হই বড় যদি আমি বিপর্যয় বিপর্যয় বিরিব ভাগ্য এই প্রথমে অস্থিরে চিন্তা
কৰি তাৰ পাছত প্ৰলয়ৰ ধুমুহা বোৱাই অগ্ৰহৰ হম ৰণ ক্ষেত্ৰ ধন্য মিত্র, ধন্য মোর সেনাপতি, তোমালোকৰ বীৰতা কোনো তুলনা মনত ৰাখিবা। দানৱৰ প্রগতি প্রগতি প্রলৈক্য বরণ্যময় দক্ষ প্রজাপতি কিন্তু কিন্তু আজি হন্তে লঞ্চিত হলো মই শিৱৰ হাতত হেও জ্ঞান কৰি মোক ৰাজপ্ৰসাদত অপমান কৰিলে ভীষণ। তথাপিতো মহাৰাজ শিৱ মোৰ অতিকেই আপোন। যিজনা ৰাতুল চৰণক প্ৰাণৰ সতী তনয়াক কৰিলো অৰ্পণ, সিজনাক কিবাদৰে বাৰু দিওঁ বিসৰ্জন। ৰঘুতে মনে মনে থাক, নলব নাম সেই ভগৱা শংকৰৰ, নলবা কদাপিতো সেই পিশাচ শংকৰৰ পিতৃতুল্য শহুৰক সন্মান কৰাটো দূৰৰে কথা, অপমান কৰিলে সেই মোক দেৱ সমাজত। যদিওবা অপমান কৰিলে বিস্তৰ, তথাপিতো প্ৰাণৰ সতী কৰি শংকৰক নিচুৱাই বুলি সৰ্বদোষ ক্ষমা কৰক তেওঁৰ। বহুত সহ্য কৰিলো প্ৰগতি, বহুত সহ্য কৰিলো আৰু নকৰো। ওরা প্রকৃতি ওরা আজি হন্তে কেবল ছিন্ন করি মায়ার দোল, ছিন্ন করি মমতার বন্ধন, কেবল হিমকেই নহয় নিজ কন্যা হতে কৃপময় এলা রবে করিল বর্জন। মাতৃ থাকা তুমি মাতৃ হই তা তোমার নাই অক্ষে, কিন্তু ওরা প্রকৃতি কদাপি তো না পাহরে প্রজাপতি দক্ষ এই তীব্র অপমান আসে যত হিমভক্ত এই দক্ষ পরেত সকলের স্থান পাব অন্ধকার কারাগারত। স্বামী গুরু এনে কাৰ্য অতি অশুভন, নিন্দিব সমাজে নিন্দিব
নারীর কাকতি হনি কল্পনা বদল কদাপি তোমায় নিদিও বিঘর্জন নহ কারো স্বামীময় নহ কারো পিতৃময় ওই মধু দক্ষ প্রজাপতি রাজকার্য পালন আর হিমক সংহার এই মোর একমাত্র জীবনের পথ যোৱা প্ৰকৃতি আঁতৰি যোৱা মোৰ সন্মুখৰ পৰা স্বামী স্বামী আঁতৰি যোৱা স্বামী আঁতৰি যোৱা প্ৰকৃতি আঁতৰি যোৱা ভজরে মন্তয় কৃষ্ণ তু ভজ ভজরে মন্তয় হরিত ভজ এ কৃষ্ণ নাম লত হরি নাম লতয় হে ভব তরানি পারহা হে ভব তরানি পারহা নারায়ণ নারায়ণ প্রণাম দেবকী প্রণাম আপোনাৰ হোমধুৰ গীতে নিৰ্বাপিত কৰিলে মোৰ অন্তৰৰ দাবাগ্নি নারায়ণ প্রজাপতির অন্তরতে দাবাগ্নি জ্বলিছে এখনকালে অন্তরর দাবাগ্নি নির্বাপিত করার উপায় চিন্তা করা ব্যৱস্থা কৰিছো দেৱকী ব্যৱস্থা কৰিছো মাত্ৰ কাৰ্যৰ দ্বাৰাহে প্ৰতিশোধ পুৰাবলৈ বাকী প্রতিশোধ কার উপরত ব্যক্ত করে প্রজাপতি শুনা দেৱকী ভূমহান স্বয়ম্বৰৰ দিনা জগতৰ সভ্য সমাজৰ মাজত প্ৰৱেশ কৰি সেই নিৰজ্জ ভংগ শংকৰে হ্যাঁ অপমান কৰি মোক হাঁহি হাঁহি গুচি গ'ল পাগলৰ দৰে নারায়ণ আৰু সেই অপমানৰ প্ৰতিশোধ নোলোৱা পৰ্যন্ত কদাপিতো শান্ত নাথাকে প্ৰজাপতি দক্ষ দক্ষ প্ৰজাপতি দয়াহীন মায়াহীন শিৱৰ মনত শত্ৰু মিত্ৰ কোনো নাই এই সংসাৰৰ মাজে জাতিভেদ উচ্চ নিচ নকৰি বিচাৰ আপোন মনেৰে ঘূৰি ফুৰে শিৱ কুলপানী শুনক দেৱকী সমাগত বসন্ত পূৰ্ণিমাৰ তিথিত এক অভিনৱ মহাযজ্ঞৰ মই কৰিছো আয়োজন মহাযজ্ঞ দেৱকী আৰু শুনক এই অতিথি নিমন্ত্ৰণৰ ভাৰ মই আপোনাকে কৰিলো অৰ্পণ কওক দেৱকী আদৰেৰে কৰিবনে গ্ৰহণ নারায়ণ দক্ষ প্ৰজাপতি নিমন্ত্ৰণৰ ভাৰ মই সাদৰেৰে কৰিছো গ্ৰহণ কিন্তু কি দেৱকী হে প্ৰজাপতি দেৱকী কাক বাৰু কেনেদৰে আপোনাৰ এই যজ্ঞলৈ কৰিম নিমন্ত্ৰণ শুনক দেৱকী বিষ্ণুলোক সুৰলোক দেৱলোক নাগ নৰ যক্ষ ৰক্ষ সকলোকে তুমি হাৰণ অতি সাদৰেৰে কৰিবা নিমন্ত্ৰণ নারায়ণ কিন্তু শুনা হ্যাঁ কদাপিতো নকৰিবা সতীৰ সহিতে সেই নিৰজ্জ ভংগ শংকৰ দক্ষ প্ৰজাপতি দেৱকী তোমাৰ মংগলৰ বাবে এটি কথা কৈ যাওঁ কোৱা ত্ৰৈলোক্যৰ ধন সোণ ঐশ্বৰ্য বিভূতিৰ প্ৰতি যিজনৰ নাই কোনো লালসা জাতিভেদ উচ্চৰি যিজনৰ নাই কোনো প্ৰাণত তেনেজন দেৱৰো দেৱ মহাদেৱক নকৰিবা উপেক্ষা তুমি ক্ষুদ্ৰ কাৰণত জগতৰ কল্যাণৰ হেতু ত্যাগ কৰি সুস্বাদু অমৃত আকণ্ঠ পুৰাই কৰিছিল পাণ হলা হল বি তেনেজন
তেনেজন দেৱৰুদেৱ মহাদেৱক উপেক্ষা কৰি তুমি ক্ষুদ্ৰ কাৰণত পাৰিব জানো সম্পাদন কৰিব মহাযজ্ঞতম? দেৱৰ্ষি, অ? যজ্ঞ কাৰ্য কিবাদৰে হব সম্পাদন এই কথাৰ আলস্যৰ মই নেদেখো, কাৰণ নাৰায়ণ। মাত্ৰ শিক্ষা কৰক প্ৰকাশ। যজ্ঞৰ অতিথি নিমন্ত্ৰণৰ ভাৰ আপুনি কৰিবনে গ্ৰহণ? শিৱহীন মহাযজ্ঞ হলে সম্পাদন, পৰিণাম হব কিন্তু অতিকে ভীষণ। পৰিণাম নাৰায়ণ। দেৱৰ্ষি, অ? পৰিণাম চিন্তা কৰে ভয়াটোৱে কেৱল, নাৰায়ণ। পৰিণাম চিন্তা কৰে অপদাৰ্থই কেৱল, পৰিণাম চিন্তা কৰে প্ৰজাপতি দক্ষই বিশ্ব ধৰ্ম কদাপিতো নিদিয়ে বিসৰ্জন। নাৰায়ণ। এই যদি হিতাকাংক্ষী মোৰ এটি কথা কব খোজো, মই কৰিছো প্ৰতিজ্ঞা, মই নাৰাখিম শিৱৰ নামে বিশ্বৰ বুকুত। শুনক দেৱৰ্ষি, নাৰাখিম শিৱৰ নামে বিশ্বৰ বুকুত। দক্ষ প্ৰজাপতি, এই আপোনাৰ আজ্ঞা শিৰোগত কৰি নিমন্ত্ৰণৰ ভাৰ অৱশ্যে মই কৰিলো গ্ৰহণ, কিন্তু কিন্তু দেৱৰ্ষি, ভৱিষ্যতে হলে নুদুখিবা মোক নাৰায়ণ। এই শিৱহীন মহাযজ্ঞ হলে আয়োজনা, এই শিৱহীন মহাযজ্ঞ হলে আয়োজনা, এ পৰিণাম হব কিন্তু অতিকে ভীষণ। ৰাতিখোট লম্বাই সেই নিৰজ্জ ভগৱা শংকৰৰ ওপৰত দেখিব বিশ্বই, বুজিব জগতে দক্ষৰ কত বিৰক্ৰম, কত পৰাক্ৰম, দক্ষৰ কত বিক্রম, কত পরাক্রম। Namah Shivaya. Om Namah Shivaya. Om Namah Shivaya. অতি কিয় তুমি অকাৰণে হলা উপস্থিত? প্ৰভু, অকাৰণে অহাৰ বাবে হল যদি ধ্যান সংগতব সৰ্বদুখ কৰিব মাৰ্জনা এই অবলা সতী। অতি নকৰা আক্ষেপ অতি, দুৰ্বল মন মোৰ আজি অতিকে চঞ্চল। প্ৰভু, নাজানো সতী কিয় আজি মন মোৰ হৈছে চঞ্চল। কোনোবাই কৈ যেন সুদূৰৰ পৰাই এৰি যাব সতী মোৰ বহু দূৰলৈ। প্ৰভু, নকৰিব অলিক কল্পনা।
না চিরদিন জন্ম জন্মান্তরে তোমারই সেবিত চরণ দিয়ক প্রভু এই আশীর্বাদ कर्पूर गौरम करुणावतारम संसार सारा भुजगेंद्र हरा कर्पूर गौरम करुणावतारम संसार सारा भुजगेंद्रहारा महादेव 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 सदा वसंतम हृदयार वृंदे सदा वसंतम हृदयार वृंदे सहितम नमामि ओम नमः शिवाय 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 हर हर महादेव আহোঁ দেউৰী আজি অতি পুণ্যৱলী দেখা পালো প্ৰভু চুকৰ চৰণ नारायण কওকচোন দেউৰী জগতৰ মংগল বাতৰি নারায়ণ দেৱী কৰ্তব্য সাধনৰ হেতু ত্ৰিভুৱন ভূমি আহি পালোহি কল্যাণ শিখৰে দেউৰী ত্ৰিভুৱন ভ্ৰমণ বাসনা অকস্মাতে জাগিল কি কাৰণ দেৱী যেনেদৰে ভগৱান বিষ্ণুৱে কৰ্তব্য সাধনৰ হেতু ভিন্ন সময়তে ভিন্ন ৰূপ ধাৰণ কৰে ঠিক তেনেদৰে আজি ময়ো কৰ্তব্য সাধনৰ হেতু নিমন্ত্ৰণৰ ভাৰ লৈ পৰৰ যজ্ঞৰ আহি পালোহি কল্যাণ শিখৰে দেউৰী কোনে নে মহৎ যজ্ঞ কৰি আয়োজন হা? ত্ৰিভুৱন কৰে মন্ত্ৰণ নাম শুনি তুমি নাপাবা সন্তোষ দেউৰী সেয়েহে অতঃপৰে মই কোৱা নাই তোমাক দেউৰী একমাত্ৰ কল্যাক বাদ কৰি সকলোতে নিমন্ত্ৰিত সেই যজ্ঞলৈ কি ক'লে দেউৰী একমাত্ৰ কৈলাশ বাকী নাৰায়ণ কওকচোন দেউৰী নকৰি সংকোচ কোনটি মহান কীৰ্তিবান কিবা হেতু কৈলাশ বঞ্চিত নুসুধিবা নাম সিজনাৰ দেউৰী যজ্ঞকৰ্তা যজ্ঞকৰ্তা কোন দেউৰী যজ্ঞকৰ্তা এই তব পিতৃ দক্ষ প্ৰজাপতি এনে মহান যজ্ঞ আয়োজন কৰিছে মোৰ পিতৃয়ে নাৰায়ণ তথাপিতো নিমন্ত্ৰণ নাপালে প্ৰভুৱে মোৰ নাৰায়ণ কিয় বাৰু অৱহেলা কৰি কন্যাক নিজৰ অপমান কৰে এনে দেৱতাক মোৰ নাৰায়ণ নহয় চৰণত ধৰি মই বুজাম পিতৃক হা? প্ৰভু দিয়ক আশীৰ্বাদ যাওঁ পিতৃৰ গৃহে নকৰি পলক অসম্ভৱ অসম্ভৱ সতী বিনা নিমন্ত্ৰণে কদাপি যাব নোৱাৰিবা তুমি পিতৃৰ গৃহে প্ৰভু পিতৃৰ গৃহে কন্যা যাব পাৰে বিনা নিমন্ত্ৰণে নুহে তাত কোনো অপৰাধ সতী প্ৰভু
নারায়ণে নারায়ণে মোৰ শত দোষ মাৰ্জনা কৰিব মই পিছে এতিয়া বিদায়হে মাগিলো এই সতী শংকৰৰ গৃহ কন্দলৰ ভাগ অৱশ্যেই মই নোৱাৰিম ল'ব নাৰায়ণ দেৱৰীকে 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 সতী নহবা নহবা চঞ্চলা সতী সামান্য কথাতে নাই মোৰ কোনো স্পৃহা বিষয় ভাৱনা নাই মোৰ কোনো মান অপমান মিছাতে নকৰা আক্ষেপ কৈলাসৰ গিৰিমল্লিকাই নালাগে নালাগে বিচাৰি যাব ৰাজ অট্টালিকা পথৰ ভিক্ষাৰী দৰিদ্ৰ শংকৰ পথৰ ভিক্ষাৰী দৰিদ্ৰ শংকৰ যিদিনাই পৰমাল্য কৰিলা অৰ্পণ সিদিনাৰেই পৰাই দৰিদ্ৰৰ মহাৰত্ন হৈ জিলিকিছা তুমি কৈলাসৰ শুভ্ৰ শিখৰত সতী সতী যোৱা যদি বিনা নিমন্ত্ৰণে পিতৃৰ গৃহে কোনে বাৰু সম্ভাষণ যাচিব তোমাক আৰু জানি শুনি শিৱনিন্দা শুনিবলৈ কৰিছা তেতিয়া ইমান হেঁপাহ যোৱা তুমি নাই তাত মোৰ অলপ আক্ষেপ ফুল তুমি নুবুজিবা মোক শিৱ নিন্দা শুনিবৰ বাবে নাযায় কদাপি সতী পিতৃৰ গৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক সতী অতি অত্যাচাৰী তথাপি প্ৰভু এবাৰ চেষ্টা কৰি চাওঁচোন আনিব পাৰোঁ নেকি খুৰাই তেওঁক সৎপথলৈ আৰু যদি ব্যৰ্থ হয় তোমাৰ সেই চেষ্টা তেতিয়া কি কৰিবা সতী তেতিয়া ধ্বংস হ'ব সমূলঞ্চে শিৱ নিন্দাকাৰী সতী ধ্বংস হ'ব দক্ষপুৰী চিৰকাললৈ সতী শুনো যদি স্বামী নিন্দা পিতৃৰ মুখত সতীয়ে দিব তাতে দেহ বিসৰ্জন সতী সতী সেই কথা মই নকলেও পাৰিছো বুজিব আৰু সেইবাবেই আৰু সেইবাবেই তোমাক মই বাৰে বাৰে কৰিছো বাৰণ সতী নেচোৱা যদি তুমি পিতৃৰ গৃহে শিৱ নিন্দা তোমাৰ নপৰে কাণত দৰিদ্ৰৰ মহাৰত্ন তুমি থাকা মোৰ বুকুৰ মাজতে সোমাই থাকা মোৰ বুকুৰ মাজতে সোমাই তোমার এই অভিনব স্পর্শে খাজিস ময়ে
সোণৰ কল্যাসৰ সতী প্ৰভু সতী যোৱা যদি তুমি চিৰদিনলৈ কাকে মাতিম মই সতী সতী বুলি নালাগে নালাগে সতী নালাগে নালাগে যাব তুমি পিতৃৰ গৃহে নালাগে সতী নালাগে সতী নালাগে সতী নালাগে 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 যাব তুমি পিতৃৰ গৃহে আজীবন থাকা মোৰ বুকুৰ মাজতে সোমাই আজীবন থাকা মোৰ বুকুৰ মাজতে সোমাই নালাগে নালাগে সতী নালাগে নালাগে সতী নালাগে যাব তুমি পিতৃৰ গৃহে নালাগে সতী নালাগে তাৰে ভাবে নিশ্চয় যদি কৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু যদি হয় প্ৰতিদ্বন্দ্বী মোৰ তাক মই যদি নিশ্চয় কনক কোমল পাহি সতীবোৰ কনক কোমল পাহি সতীবোৰ ৰাখিম যতনে মই যথাত সোমাই সামান্য সতীৰ কাৰণে শিৱৰ শিৱত্ব কিবা দৰে দিয়া বিসৰ্জন অখণ্ডন বিধিৰ বিধান নিয়তিয়ে বাৰে বাৰে মোক দিছে সংকেত যাব লাগিব মই পিতৃৰ গৃহলৈ হলে প্ৰয়োজন তোমাৰ এই অবলা সতীয়ে হাঁহি দিছে প্ৰাণ সঁচাকৈ তেন্তে আজি মই কান্দিব লাগিব সঁচাকৈ তেন্তে আজি মই কান্দিব লাগিব ফলে ফুলে জাতিষ্কাৰে কৈলাস শিখৰ মুহূৰ্ততে শ্মশানতে ভৱ পৰিণত প্ৰলয়ৰ ৰুদ্ৰ ৰূপ ধৰি শ্মশানে কপাই নাচিব লাগিব আজি পগল শংকৰে নাচিব লাগিব আজি পগল শংকৰে নাচিব লাগিব আজি পগল শংকৰে কিন্তু সতী ই যে অতি ভয়ংকৰ হব সতী ই যে অতি ভয়ংকৰ হব সেহেতু মোৰ কল্যাণী গোসানী কিবা দৰে নিক্ষিণী শিৱৰ বাবে জাপ দিবা তুমি নগণ্য যজ্ঞ শুনা সতী যাগ যজ্ঞ অৰ্চনা বন্দনা একোই নালাগে
লাগে মতো অন্তৰৰ নিৰ্মল ভক্তি। শুনাকতি এটি পানী তোমাৰ প্ৰতি পাপ তাপ মান অপমান এই সকলোবোৰ দূৰ হৈ এটি পলকতে শুদ্ধ মনে শুদ্ধ চিত্তে যদি ভজনাৰায়ণক অন্তৰৰ অভয় পদত পাপ তাপ মান অপমান সকলোবোৰ দূৰ হৈ এটি পলকতে প্ৰভু দাসী মই শ্ৰীচৰণৰ যুগে যুগে জন্মে জন্মান্তৰে তোমাৰে কৰিম চৰণ, তোমাৰে কৰিম চৰণ। হ'ব পাৰে এই দেহ ৰূপান্তৰ, তথাপি প্ৰভু আত্মা মোৰ তোমাকেই লৈ আঁতৰাই দিয়া প্ৰভু মায়াৰ কুঁৱলী। সামান্য গৃহস্থী তুমি নোহোৱা কদাপি এই বিশাল বিশ্বৰ তুমি এই অধিকাৰী। এই বিশাল বিশ্বৰ মই অধিকাৰী। এই বিশাল বিশ্বৰ মই অধিকাৰী। ধন্য ধন্য সতী, সতীৰ সতীত্ব কোনে পোহৰাই দিলে আজি জ্ঞান চক্ষু মই। মায়াৰ পাশত আবদ্ধ হৈ এই মহান শংকৰে পাৰে পাৰে তোমাক কৰিছিল বাৰণ। সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ, সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। ৰুদ্ৰৰূপ ধৰিবৰ সময় হ'ল, ৰুদ্ৰৰূপ ধৰিবৰ সময় হ'ল, ৰুদ্ৰৰূপ ধৰিবৰ সময় হ'ল, ৰুদ্ৰৰূপ ধৰিবৰ সময় হ'ল। নন্দী অতি যাব পিতৃগৃহে, তোমালোকো যাব লাগিব সতীৰ লগত। ভাল ভাল প্ৰভু, আপোনাৰ আজ্ঞা নতশিৰে কৰিম পালন। প্ৰভু মোক ক্ষমা কৰিব, সতী মোক ক্ষমা কৰিব, সতী মোক ক্ষমা কৰিব। যাবৰ সময়ত চৰণৰ তোলা প্ৰভু দিয়া জ্যোতিবাই তাকে পালে নালাগে একোকে। এয়াই হ'ব জন্মে জন্মান্তৰে মোৰ শিৰৰ পোহা, সতী শিৰৰ পোহা।
ঈশ্বর লীলা ওয়ারে রাম হরি রাম হরি সর্বজনে বোলা আরে রাম হরি রাম হরি সর্বজনে বোলা অতি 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 অমান্য কৰিবৰ আদেশ অমান্য কৰিবৰ আদেশ গুচি গলা তুমি পিতৃৰ গৃহে এতিয়া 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 কাকনো মাতিম মই কাকিনো মাতিম মই কাকিনো মাতিম মই সতী সতী বুলি সতী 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 দুৰ্বল মনবোৰ হৈছে চঞ্চল ঘটিব যে কিবা ঘোৰ মংগল সতী সতী হেমন তই স্থিৰ হ তই স্থিৰ হ তই স্থিৰ হ সতী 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 দেবগণ দেবরাজ অহংকারত মত্ত হই দক্ষ প্রজাপতিয়ে মহাযজ্ঞ আয়োজন করি আমাক করিছে নিমন্ত্রণ কিন্তু জানু ভাল দরে আমি শিবহীন মহাযজ্ঞ তার নহব সম্ফল তথাপিতো দেবগণ দেবরাজ মনতে লাগিছে সংশয় বিশ্ব ধ্বংস যেন অতি সন্নিকট মরু একে শঙ্কা ভাবে জাগিছে মনতে শীঘ্রে খব যেন প্রলয় আমার সৃষ্টিতে প্রহরাজ দেবরাজ আহক আমি নারায়ণ করো স্মরণ তাই দিব আমাকে উচিত প্রতিকার ও দেবরাজ দেবগণ দেবরাজ স্মরণ করি দেব নারায়ণক ধন্য করু জীবন আমার
হে নারায়ণ, হে বিশ্বপালক, দেখা দিয়া দেবগণক সংকট কালত, দেখা দিয়া দেবগণক সংকট কালত, দেখা দিয়া দেবগণক সংকট কালত। চাওক, দেৱগণে আপোনাক কিদৰে কৰিছে আৰাধনা। প্ৰভু, তেওঁলোকৰ মনৰ কামনা কৰক পূৰণে। উঠা ভক্তসকল, প্রভু, মহান ভাগ্য আজি লভিলো দর্শন হিতাকাঙ্ক্ষী তলিক্ষরে যত দেবগণ প্রভু, কহে দিবেন্দ্র কিন্তু এনে জগতত হল অথন্তর যার বাবে শঙ্কিত হই আরাধিলা আমাক। প্রভু, শুনক তেন্তে প্রভু, বিশ্বধ্বংস সৃষ্টিৰ মহাপলয় দেখি অচি ওচৰত শংকিত আজি দেৱতা সমাজ। দিয়ক দিয়ক প্ৰভু তাৰ এটি উচিত উপায়। বিশ্বধ্বংস সৃষ্টির প্রলয় দেবেন্দ্র বুঝা নাই মই একোকে। নারায়ণ নারায়ণ, অন্তর্যামী প্রভু তুমি নারায়ণ। কিয় কিয় বাৰু দেৱতাক তুমি মিছাতে কৰিছা চালনা? শিৱহীন মহাযজ্ঞ হলে সম্পাদন, সৃষ্টি জানো ৰমথৰ হৈ বহুধাৰ বৈক্ষণ। দেৱী কোনে সেই মহাযজ্ঞ কৰিছে আয়োজন, নাৰায়ণ আৰু কিবা হেতু বঞ্চিত শিৱ শংকৰ। নাৰায়ণ দেৱী, দক্ষ প্ৰজাপতিয়ে অহংকাৰত মত্ত হৈ শিৱহীন মহাযজ্ঞ কৰিছে আয়োজন। নাৰায়ণ দেৱ মহাদেৱক উপক্ষী সকলোকে নিমন্ত্ৰণ কৰিছে যজ্ঞলৈ। দেবেন্দ্র প্ৰভু, কি হব পারে ইয়ার পরিণাম? পৰিণাম পৰিণাম প্ৰভু অতি ভয়ংকৰ হ'ব পাৰে। পিতৃগৃহে গৈ সতীয়ে যদি শিৱ নিন্দা শুনি ৰব নোৱাৰে স্থিৰেৰে, আৰু হয় যদি অঘটন ৰব জানো স্থিৰ হৈ দেৱ ত্ৰিনয়ন। জটার বান্ধ কলি রুদ্র মূর্তি ধরি করে যদি তাণ্ডব। প্রভু, নহবনে নহবনে বিশ্ব ধ্বংস এটি পলকতে। শিবহীন মহাযজ্ঞ কোনো দিনে নহয় সফল। নারায়ণ ত্রিপুরারি ক্ষেয় জ্ঞান করি যে যজ্ঞ আরম্ভিছে দাম্ভিক দক্ষই পাব তার উচিত প্রতিফল। নারায়ণ উপস্থিত থাকিব যজ্ঞস্থলীত নিঃসক্ষে দেখিব সকল। নারায়ণ ভাল তেন্তে প্ৰভু, শংকা মুক্ত হল তব বাণীত আজি দেৱগণ। জয় দেব। বলা দেৱগণ, দেবরাজ যাওঁ আমি যজ্ঞস্থলীলৈ। বলো দেবরাজ। নারায়ণ নারায়ণ। প্রভু, আপোনাৰ আশ্বাস বাণী পাই গুচি গ'ল দেৱগণ আনন্দ মনেৰে, কিন্তু প্ৰভু মোৰ মনত পিছে এটি সন্দেহ ৰৈ গ'ল। সঁচাকৈ সঁচাকৈ সতী যজ্ঞত প্ৰাণ আহুতি দিব লাগিব নেকি প্ৰভু? প্ৰভু বিচিত্ৰ বিশ্বৰ নতুনত্ব সৃষ্টিৰ বাবে ধ্বংসৰো হয় প্ৰয়োজন। নারায়ণ চোৱা চোৱা শূন্য মাৰ্গলৈ প্ৰভু যুগান্ত প্ৰদেৱী দৈত্য তাৰকা ফুৰে সৈন্যে প্ৰৱেশী ইন্দ্ৰপুৰতে প্ৰলয়ৰে কৰিছে ঘোষণা। নারায়ণ ইন্দ্ৰ সমে দেৱতাৰ মিলিব দুৰ্দশা সদ্মবেশে বনে বনে কৰিব ৰুদন। কাৰি ল'ব
কালি দেৱৰাজ সিংহাসন তাৰকাসুৰে নারায়ণ বুজিছো প্ৰভু তারকক বধ কৰিবৰ শক্তি দেৱ সমাজত কাৰোৰেই নাই কিন্তু প্ৰভু এই দক্ষ যজ্ঞৰ লগত তারকৰ সম্বন্ধ কি শুনা দেৱৰ্ষি প্ৰভু তাৰকাসুৰক বধিবৰ বাবে এতিয়াও জন্ম হোৱা নাই দেৱ সেনাপতি দেৱ সেনাপতি শিৱৰ ঔৰসত যেতিয়াই হা পুত্ৰ জন্মিব প্ৰভু। তেতিয়াই তাৰকাৰ মিলিব মৰণ নারায়ণ কিন্তু দেৱৰ্ষি কিন্তু প্ৰভু এই জন্মত সতীয়ে গৰ্ভধাৰণ নকৰে কদাপি প্ৰভু সৃষ্টি ৰক্ষাৰ হেতু নৱ জন্ম ধৰিব সতীয়ে মায়া পাকে শংকৰকে বান্ধিব নারায়ণ হৰ গৌৰ মিলনত যেতিয়াই হ'ব তেতিয়াই কাৰ্তিক কুমাৰ জন্ম হ'ব তাৰকাসুৰকে বধিব নারায়ণ নারায়ণ সেই নিমিত্তে দক্ষৰ তৰায়াৰ দেহ বিসৰ্জন অতিকে প্ৰয়োজন নারায়ণ বুজিছো প্ৰভু নাই আৰু মোৰ মনত সংশয় বাৰু প্ৰভু দুয়োৰে চৰণত পুনশ্চ প্ৰণিপাত জনাই এটা সেৱে বিদায় মাগিছো ভকতৰা প্রাণধন মুকুন্দ মুরারি ভক্তি ভাবে পূজা করু তুষ্ট হইবা তুমি হরি তোমার মহিমা বুঝি কি দরে হরি হে হরি স্থান দিবা মুক সরণে পদ্ম নাভিজার প্রণাম বারম্বার নমো দিব্য পদ্ম মালাধারী নমো পদ্ম কমলেত্র সদাচার ক্ষত পত্র নমো পদ্ম কমলেত্র সদাচার ক্ষত পত্র অমো ভক পর ভয় হারি অমো ভক পর ভয় হারি নারায়ণ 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 পত্নী হৈ বুজিব নোৱাৰিলো আপোনাৰ মহিমা ফলপ্ৰসূ এতিয়া খন্তেকে বিশ্ৰাম কৰকগৈ